फ्रेंड्स वेलकम टू माय चैनल आज आमी बनाम चिकन सूप चिकन सूप और आमार रेसिपी टू मेन आरोट আছে অঞ্জলি হাতি বৰুৱা অঞ্জু বাই বিয়া ধুনিয়াকে বনায় চিকেন সুপ তো তাতে আমি অঞ্জু ওয়াসল যাও অঞ্জু বাইনে কি কি দিব কেনেকে কি বনাবো আমাক যদি কই দিয়ে আমাক এটা সুবিধা হবে কি কি লবো আপনি মাংস হেৰি কাৰণে মাংস আধা কেজি আলু দুটামান লৈছো বিন বিন কেইটামান লৈছো তাৰপিছত এয়া বিলাহী আপোনালোকে গাজৰো ল'ব পাৰে আৰু বেলেগ বেলেগ কিবা কিবি চব্জি দিব পাৰে তাৰপিছত আদা ৰচুন লৈছো এয়া পেষ্ট বনাম তাৰপিছত এয়া পিঁয়াজ লৈছো আৰু তাই বেছি জলকীয়া নাখায় কাৰণে এটা মুখতে জলকীয়া লৈছো এইটো যিহেতু নিদিবও পাৰোঁ আপোনালোকে নিজৰ মতে দি ল'ব বেছি নাখাব পাৰে জ্বলাটো কম দিছে যদি আপোনালোকে এখন জ্বলা বেছিকৈ খাই ভাল পায় জ্বলা দিব পাৰে আৰু চব্জি আৰু দিব পাৰে মই বৰ বেছি চব্জি নাখাওঁ আচলতে সেইকাৰণে মোৰ কাৰণে তাই কমকৈ চব্জি দিছে গাজৰ দিব পাৰে অমিতা দিব পাৰে আপোনালোকে চোৱাজ দিব পাৰে ন তেনেকৈ চব্জি যি ইচ্ছা তাকে দিব পাৰে সীমিত হৈ বনাবলগীয়া হৈছে কম হেৰিকৈ আৰু আদা নহৰুখিনি আমি পেষ্ট বনাই ল'ম পিঁয়াজটো ইয়াতে দি দিছোঁ আমি মিক্সিত পিচি ললোঁ আদা নহৰু পিঁয়াজ আৰু জলকীয়াটো দি পেলাই এতিয়া আমি বাকীখিনি বস্তু আৰম্ভ কৰোঁ গেছ জ্বলাই প্ৰথমতে কুকাৰটো পাতি লওঁ কুকাৰটো গৰম হৈ ল'লে তাৰপিছত তাৰ আমি তেল চেল দিম নাই নাই একো তেল চেল একো আমি খালি কুকাৰটো ভালকৈ গৰম হ'ব দিব লাগিব তাত আমি ৰিফাইন অইল বা মিঠা তেল আমি তেল ইকুই দিম প্ৰথমে কুকাৰটো গৰম কৰি ল'লোঁ তাৰপিছত মাংসখিনি দি ল'লোঁ মাংসখিনি দিওঁতে অকণমান লাগি ধৰা নিচিনা কৰে কিন্তু আপোনালোকে একো চিন্তা কৰিব নালাগে এই লগালক এনেকৈ হেতাখনে লৰাই দিম লৰাই আমি অকণমান এনে ঢাকনখন এনেকৈ ঢাকি দিম ঢাকনখন মাৰিব নালাগে কিন্তু কিমান সময় ৰাখিম এতিয়া বেছি টাইম নাৰাখো মাংসটো নিমখটো সোমাব লাগিব যে পিছত দিম মাংস ৰাতে পুৰা হেৰি হৈ যাব কৰিব নালাগে আৰু এইটো অকণমান লৰাই থাকিলে হ'ল আৰু মাজে মাজে লাগি ধৰা নিচিনা কৰিলে অকণমান লৰাই দিলে হ'ল মাংসৰ পানীটো নিজে ওলাইছে নিজে ওলাইছে মাংসৰ পানীটো ওলাই থাকিব এতিয়া এই পানীটোতে সিজিব দিলে হ'ল এতিয়া আমি আকৌ ভাগি দিলোঁ আৰু এটা বস্তু এতিয়া যদি ঢাকনখন খুলি পানীটো যদি শুকাই যায় তাৰপিছত এটা তেল ওলায় আচ্ছা আপোনালোকে চাওকচোন এই ইয়াতে এটা তেল ওলাইছে দেখিছেনে মাংসৰ তেল হয় এইটো ইয়াত তেল দিয়াই নাই এইটো মাংসৰ তেল পানীটো একদম পুৰা শুকুৱাই ল'ব দিব লাগে তাৰপিছত মাংসৰ পৰা নিজে নিজে তেল ওলায় যি মাংসই নহয় তেল ওলাইছে তেল দেখিছেনে এইটো তেল এইখিনি তেল গম পাইছে এইটো দিছে তেলটো ওলালে তাৰপিছত খুলিলোঁ এতিয়া মানে এইটো দিব পৰাইছোঁ অকণ চিমটো দি দিব লাগিব মানে একদম হাই ফ্লেমত প্ৰথমে দিলোঁ তাৰপিছত এটা চিমত দিলোঁ চিমত দি এইখিনি দি লৈ আদা ৰচুনখিনি আগতে দি লওঁ এইখিনি যেতিয়া তেতিয়া দিব আদা ৰচুন তাৰপিছত ইয়াতে গোটাকৈ কাটি দিম পিঁয়াজো দিব পাৰে ৰিম্পুৱে যেনিবা গোটাকৈ পিঁয়াজটো বৰকৈ নাখায় যে সেইকাৰণে দিয়া তাৰপিছত দিলোঁ আলু পিছ দি দিছোঁ বিলাহী কেইটাও দি দিওঁ তিনিটা দিওঁ তাৰপিছত একেলগে দি দিব পাৰে আৰু যে আমি লৰাই দিম অকণমান লৰাই দি চিমত দি থৈছোঁ আকৌ দেই এতিয়া অকণ লগা নিচিনা হৈছেতো সেইকাৰণে চিমত দি থৈছোঁ এতিয়া আকৌ দিম আৰু আহিছে লৰাই দিলোঁ
আদা নহৰু দিলো আলু দিলো বিলাহী দিলো বিহ দিলো তাহলে জি জি পাচলি দিয়ে সেইখিনি দিয়ে অকমান লৰাই তাৰ পিছত আপুনি অকমান জিৰা দিব পাৰে আৰু ধনিয়া দিব পাৰে গৰম মছলা দিব পাৰে মছলা দিব পাৰে জেনে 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 কে খায় আৰু তাৰ পিছত অকমান জালুক দিব পাৰে Karena mau Bye bye.